নমস্কাৰ বন্ধুসকল মোৰ ইউটিউব চেনেল বিকে জ্ঞান ৱৰ্ল্ডলৈ আপোনালোক সকলোকে বহুত বহুত স্বাগত জনাইছো বন্ধুসকল সকলোৱে মিঠাই খাই ভাল লাগে নহয় জানো তাতকৈ যদি নিজেই বনাই নিজৰ লগতে আনকো খুৱাই দিয়া হয় তাৰ মজাই বেলেগ তো বন্ধুসকল মই আজি অতি সহজভাৱে ভুজিয়া আৰু বুন্দিয়া কেনেদৰে বনোৱা হয় মোৰ কিচেনত আপোনালোকক দেখুৱাম তেনে বন্ধুসকল ভিডিওটো শেষলৈকে স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব তেনে বলক আমি ভুজিয়া আৰু বুন্দিয়া কেনেদৰে বনোৱা হয় বলক মোৰ কিচেনত আৰম্ভ কৰোঁ ভুজিয়া বনাবৰ কাৰণে চানা বেচনহে প্ৰয়োজন হয় এয়া মই চানা বেচন প্ৰথমে চালি লৈছো ভুজিয়া টেষ্টি হ'বৰ কাৰণে প্ৰথমতে জালুক আৰু লং কেইটামান মই গৰম কৰি লৈছো খুন্দনাৰে ভালদৰে গুৰি কৰি মই বেচনৰ লগত মিহলাই দিম এয়া হানি ল'বৰ কাৰণে মই বেচনখিনি চচপেনত ঢালি লৈছোঁ তাৰপিছত এয়া জিৰা আৰু জলকীয়া গুড়ি সেইখিনিক মই চালি ভালদৰে মিহলাই ল'ম এয়া আন্দাজত মই নিমখ 1 চামুচ ঢালি লৈছোঁ আৰু হালধি অকণমান মই কালাৰ হ'বৰ কাৰণে মই ঢালি দিছোঁ এতিয়া মই গোটেইখিনি ভালদৰে মিহলাই লৈছোঁ ৰিফাইন অকণমান মই ঢালি লৈছোঁ মিলাই ল'বৰ কাৰণে এতিয়া মই আন্দাজত পানী ঢালি মিহলাই ল'ম যিমান ভালদৰে মতিম সিমানেই ভুজিয়া কোমল হ'ব এয়া মই ভালদৰে মতি ল'লোঁ এতিয়া মই 10 মিনিটৰ কাৰণে ভালদৰে ঢাকি থৈ দিম এতিয়া মই ভুজিয়া বনাবৰ কাৰণে ৰেডি হ'লোঁ এয়া ভুজিয়া মেচিন মই চাফা কৰি থৈ দিছোঁ একেবাৰে ঘনটো মই ল'ম এয়া এতিয়া মই ইয়াত ভৰাই দিলোঁ এয়া হৈ গ'ল 10 মিনিট হৈ গ'ল তাৰপিছত মই এতিয়া চচপেনটো নমাই আনিম তাৰ আগতে মই তেলখিনি গৰম কৰি লওঁ মই তেল দিলোঁ এতিয়া মই ভুজিয়া মেচিনটো ভালদৰে তেলেৰে ঘঁহি লওঁ ভালদৰে মোহাৰি ল'লে বেচনখিনি লাগি নধৰে এয়া মই ভালদৰে মই মোহাৰি ল'লোঁ তেলেৰে এতিয়া মই হাতত তেলটো ঘঁহি লৈ মই বেচন লাডু বনাই লৈছোঁ তাৰপিছত লাহেকৈ মই ইয়াত ভৰাই দিম এয়া মই লাডু বনাই ভালদৰে মই সুমুৱাই দিছোঁ তেল হাতত লগোৱাৰ কাৰণে বেচন ভালদৰে হাতত লগা নাই এতিয়া মই লাহেকৈ এইটো চাওক আপোনালোকে ভালদৰে এই ভুজিয়া মেচিন আছিলে
এতিয়া মই ভালদৰে টাইট কৰি লৈছোঁ এতিয়া ইতিমধ্যে মোৰ তেল গৰমো হৈ গ'ল এতিয়া কিমান গৰম হৈছে মই অকণমান টেষ্ট কৰি লৈছোঁ ইতিমধ্যে হ'ল তেল গৰম হৈ গ'ল এতিয়া মই ষ্টাৰ্ট কৰিছোঁ চাওক মই প্ৰথমৰ পৰা এনেদৰে মই লৈ আনিছোঁ গোটেই মই টাৱাটো মই কভাৰ কৰি লৈছোঁ এয়া হ'ল এতিয়া মই চিমত ভালদৰে সিজিবলৈ দিছোঁ তলৰখিনি ইতিমধ্যে সিজি গৈছে তেটো বন্ধাবিলাক শেষ হৈ গৈছে কমি গৈছে ইয়াৰ অৰ্থ এইটোৱে যে তলৰখিনি সিজি গৈছে এতিয়া মই লাহেকৈ তলৰখিনি ওপৰত উঠাই মই লৰাই দিছোঁ লুটিয়াই দিছোঁ মই জুই বেছিও দিয়া নাই একেবাৰে কমো দিয়া নাই মই চিমত দিছোঁ এতিয়া ইতিমধ্যে মোৰ হ'ল ভুজিয়া প্ৰথম ভুজিয়াটো এতিয়া মই লাহেকৈ নমাই দিলোঁ অ'কে এতিয়া হৈছে ন চাওক আৰু এবাৰ মই দেখুৱাম এই প্ৰথমৰ পৰা মই টাৱাত ভৰ্তি হ'বৰ কাৰণে মই ভুজিয়া মেচিনটো মই লৰাই দিছোঁ ঘূৰাই দিয়াৰ লগে লগে কিমান ভালদৰে ভুজিয়া ওলাই গৈছে তলৰখিনি ইতিমধ্যে হৈ গ'ল এতিয়া মই লাহেকৈ আকৌ লৰাই দিলোঁ এনেদৰে আপোনালোকেও ভুজিয়া ভালদৰে বনাই ঘৰতে খাব হৈছে ন কম সময়ৰ ভিতৰতে মই কিমান ধুনীয়াকৈ 1 কেজি বেচনেৰে মই ভুজিয়া বনালোঁ চাওকচোন কিমান ভাল লাগিছে একেবাৰে কালাৰ খাওঁ টেষ্টি লাগি গৈছে ন বহুত টেষ্টি বহুত মজা হ'ব খাবৰ কাৰণে মই ভুজিয়া যেতিয়া খাম খোৱাৰ আগতেই মই কালা নিমখ অকণমান ছটিয়াই ল'ম এয়া হ'ল মোৰ ভুজিয়া 1 কেজি ভুজিয়া মই কম সময়ৰ ভিতৰতে বনাই ল'লোঁ এতিয়া মই অকণ গুড়ি কৰি মই টেষ্ট কৰিম মই কালা নিমখ ওপৰত অকণমান ছটিয়াই দিম তেতিয়া বেছি টেষ্টি হয় এয়া মোৰ ভুজিয়া একাপ চাহৰ লগত জুতি লগাই খাম তেন্তে আজিলৈ আহোঁ বাই বাই